আকৌ আৰম্ভ হ'ল প্ৰধানমন্ত্ৰী জনধন যোজনা। যদি আপোনাৰ প্ৰধানমন্ত্ৰী জনধন যোজনাৰ একাউণ্ট থাকে তেনে ক্ষেত্ৰত 10,000 টকাকৈ কিন্তু আপুনি লাভ কৰিব। ইয়াৰ উপৰিও আপুনি চৰকাৰে কিন্তু বহুতো সুবিধা লাভ কৰিব যদি জনধন একাউণ্ট আছে। আৰু জনধন একাউণ্টটো কেনেকৈ খুলিব আজিৰ এইটো ভিডিঅ'ত আপোনাক লাইভ প্ৰুফ দেখাই দিম। আপুনি জনধন একাউণ্টটো খুলি লওক, যদি খোলা নাই আপুনি একাউণ্টটো খুলি লওক। যিসকলে জনধন একাউণ্ট খুলিব তেওঁলোকে কিন্তু 10,000 টকা লাভ কৰিব। জনধন একাউণ্ট খুলিবলৈ হ'লে আপুনি কি কৰিব চাওক, ইয়াৰ লিংকটো আপোনালোকৰ সুবিধাৰ্থে ডেছক্ৰিপশ্যন বক্সত দি ৰাখিম। আপুনি যদি গুগলৰ চাৰ্চত টাইপ কৰি দিয়ে PMJDY তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ যি এটা লিংক আহিব এই লিংকটোত ক্লিক কৰিলে ইয়াতে আহিব পাৰিব। এইটো ৱেবছাইটটো অ'পেন কৰাৰ পিছত স্ক্ৰল ডাউন কৰি তলত আহিব। অলপ তলত আহিলে ইয়াতে চাব ই ডকুমেণ্টছ, ইয়াতে আপুনি শেষত চাব একাউণ্ট অপেনিং ফৰ্ম ইংলিছ, ইয়াতে ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কিন্তু জনধন একাউণ্টৰ ফৰ্মটো ডাউনলোড হ'ব। তাৰপিছত মই আপোনাক অপেন কৰি দেখুৱাই আছোঁ আৰু এই PDFৰ লিংকটো আপোনালোকৰ সুবিধাৰ্থে ডেছক্ৰিপশ্যন বক্সত দি ৰাখিম, তাৰপৰা কিন্তু আপুনি ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত এনেকৈ ফৰ্মটো আহি যাব। প্ৰথম আপুনি ইয়াতে একপি আপোনাৰ পাছপোৰ্ট চাইজ ফটো ইয়াতে আপুনি লগাই দিব। ইয়াতে চাওক নেম অফ দ্য ব্ৰাঞ্চ, আপুনি যিটো ব্ৰাঞ্চত আপুনি একাউণ্ট খুলিব আপুনি ইয়াতে সেই ব্ৰাঞ্চৰ নাম লিখিব। আপোনাৰ গাঁৱৰ ওচৰত থকা যিকোনো বেংকত আপুনি গৈ কিন্তু এই একাউণ্ট খুলিব পাৰিব। যিটো আপুনি বেংকত একাউণ্ট খুলিব বিচাৰিছে সেই বেংকৰ ইয়াতে নেম লিখিব। ইয়াতে ভিলেজ বা টাউন লিখিব আপোনাৰ ভিলেজৰ নেম, ইয়াতে সাব ডিষ্ট্ৰিক্ট বা ব্লকৰ নাম লিখিব, তাৰপিছত ডিষ্ট্ৰিক্টটো লিখিব, তাৰপিছত ষ্টেটটো লিখিব। SSA কোড আপুনি ইয়াতে বহুৱাই দিব, নাইবা ৱাৰ্ড নাম্বাৰ আপুনি বহুৱাই দিব। তাৰপিছত আপোনাৰ ভিলেজ কোড বা টাউন কোড আপুনি ইয়াতে দিব লাগিব। নেম অফ ভিলেজ টাউন ইয়াতে আপোনাৰ চেঞ্চাছ হিচাপে 2011 চনৰ চেঞ্চাছ হিচাপত আপোনাৰ গাঁৱৰ নাম কি আছিলে ইয়াতে দিব লাগিব। ইয়াতে এপ্লিকেণ্ট ডিটেইলছ আপুনি দিব লাগিব, ইয়াতে আপোনাৰ নেম লিখিব লাগিব, ইয়াতে ফাৰ্ষ্ট নেম লিখিব, মিডল নেম আৰু লাষ্ট নেম। ইয়াতে মেৰিটেল ষ্টেটাছ বিবাহিত হ'লে ইয়াতে লিখিব, অন্যথা যদি ছিংগল হয় তেনে ক্ষেত্ৰত ইয়াতে ছিংগল লিখিব। জেণ্ডাৰ দিব ইয়াতে মেল ফিমেল, আপুনি যিটো হয় আপোনাৰ যদি পুৰুষ হয় তেনে ক্ষেত্ৰত M-ত টিক দিব, মহিলা হ'লে F-ত টিক দিব। ইয়াতে নেম অফ ফাদাৰ বা স্পোজ নেম, ইয়াতে ফাদাৰৰ নেম নাইবা ইয়াতে হাজবেণ্ডৰ নেম লিখিব। ইয়াতে এড্ৰেছ পাব, ইয়াতে এড্ৰেছটো বহুৱাই দিব। ইয়াতে পিনক'ড পাব, পিনক'ডটো ইয়াতে বহুৱাই দিব। ইয়াতে চাব টেলিফোন এণ্ড মোবাইল নাম্বাৰ, ইয়াতে মোবাইল নাম্বাৰটো বহুৱাই দিব। ইয়াতে ডেট অফ বাৰ্থটো বহুৱাই দিব, ডেট প্ৰথম দিব, মান্থটো, তাৰপিছত ইয়াৰটো কিমান চন হয় দিব। ইয়াতে আধাৰ নাম্বাৰ থাকিলে আধাৰ নাম্বাৰ বহুৱাই দিব, যদি আধাৰ কাৰ্ড হোৱা নাই, যদি আপোনাৰ এনৰলমেণ্ট কৰি আহিছে তেনে ক্ষেত্ৰত ইয়াতে কিন্তু আপুনি সেই এনৰলমেণ্ট আইডিটো বহুৱাই দিব। ইয়াতে পান নাম্বাৰ বহুৱাই দিব, ইয়াতে MNREGA অৰ্থাৎ মহাত্মা গান্ধী এনৰেগা যি জব কাৰ্ড নাম্বাৰ বহুৱাই দিব, থাকিলে ইয়াতে দি দিব। তাৰপিছত ইয়াতে অকুপেশ্যন বা প্ৰফেশ্যন, ইয়াতে আপুনি কি কৰে ইয়াতে দিব লাগিব। এনুৱেল ইনকাম, বছৰী ইনকাম কিমান হয় ইয়াতে দিব লাগিব। তাৰপিছত ডিটেইলছ অফ এচিষ্ট অৰ্নিং হাউচ, যদি আপুনি নিজে ঘৰৰ মালিক হৈ থাকে তেনে ক্ষেত্ৰত ইয়েছ অন্যথা ন' টিক দি দিব। তাৰপিছত অৰ্নিং ফাৰ্ম, আপোনাৰ নিজৰ যদি কোনো ধৰণৰ ফাৰ্ম থাকে আপুনি ইয়াতে ইয়েছ অন্যথা আপুনি ন' টিক দি দিব। তাৰপিছত নাম্বাৰ অফ এনিমেলছ, তাৰপিছত নাম্বাৰ অফ এনিমেলছ আপুনি ইয়াতে দিব লাগিব। আপোনাৰ ঘৰত যদি জন্তু থাকে আপুনি ইয়াতে কিমানটা আছে আপুনি ইয়াতে লিখি দিব। এনি অদাৰ্ছ, তাৰপিছত আপোনাৰ অন্য কিবা ধৰণৰ যদি কুকুৰা থাকে ঘৰত, হাঁহ কুকুৰা এইবোৰ আপুনি কিমান আছে ইয়াতে লিখি দিব। এক্সিষ্টিং বেংক একাউণ্ট, তাৰপিছত চাব আপুনি আপোনাৰ ফেমিলিৰ যদি কোনো ধৰণৰ একাউণ্ট থাকে তেনে ক্ষেত্ৰত ইয়াতে ইয়েছ, আৰু যদি থাকে তেনে ক্ষেত্ৰত ইয়াতে একাউণ্ট নাম্বাৰটো সেই বহুৱাই দিব লাগিব। কিষাণ ক্ৰেডিট কাৰ্ড যদি আপোনাৰ থাকে তেনে ক্ষেত্ৰত ইয়েছত ক্লিক কৰিব, যদি নাথাকে তেনে ক্ষেত্ৰত ন' টিক দি দিব। পিছত আপুনি স্ক্ৰল ডাউন কৰিব, ইয়াতে চাব ডিক্লেৰেশ্যনত, ইয়াতে আপুনি প্লেচৰ নাম দিব, আপুনি য'ৰ পৰা আবেদন কৰি আছে, ইয়াতে ডেটটো দিব লাগিব, ইয়াতে ছিগনেচাৰ নাইবা আপুনি বুঢ়া আঙুলিৰ ছাপ দিব লাগিব। ইয়াতে তাৰপিছত আপুনি নমিনেশ্যন, ইয়াতে আপুনি নমিনীৰ এড্ৰেছটো আপুনি দিব লাগিব। ইয়াতে নমিনীৰ নেম লিখিব, ৰিলেশ্যন কি হয় আপোনাৰ নমিনীৰ সৈতে, এজটো দিব লাগিব, ডেট অফ বাৰ্থটো ইয়াতে দিব লাগিব। তাৰপিছত আকৌ ইয়াতে প্লেচ, ডেট আৰু ইয়াতে নমিনীৰ ছিগনেচাৰ বা বুঢ়া আঙুলিৰ ছাপ ইয়াতে দিব লাগিব। এতিয়া এই ফৰ্মটো ফিল আপ কৰি আপুনি উপযুক্ত নথিসমূহ আপুনি লৈ যাব, যিসমূহ উল্লেখ কৰা হৈছে এইসমূহ আপুনি নথি আপুনি জেৰক্স কৰি আপোনাৰ যি ওচৰত থকা যিটো আপুনি ব্ৰাঞ্চৰ নেম আপুনি ওপৰত লিখিব সেই ব্ৰাঞ্চত গৈ আপুনি জমা দি দিব। তাৰপিছত আপুনি এই ফৰ্মটো জমা দি দিলে কিন্তু আপোনাক কিন্তু জনধন একাউণ্ট খুলি দিব। তাৰপিছত কিন্তু আপুনি সেই জনধন একাউণ্টৰ পৰা কিন্তু চৰকাৰী বহুতো সুবিধা লাভ কৰিব আৰু 10,000 টকা কিন্তু আপুনি এইটো লাভ কৰিব।
সো আজি এইটোৱে আছিল আপোনালোকৰ বাবে দিবলগীয়া ইনফৰমেশ্যন যে কেনেকৈ আপোনালোকে জনধন একাউণ্টৰ বাবে আবেদন কৰিব পাৰিব আৰু অনলাইনত কেনেকৈ কৰিব লাগে। যদি ভিডিঅ' লাগে নিশ্চয় আপোনাক ভিডিঅ' বনাই জনাই দিম। সেয়েহে চেনেলটো যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। সো আজিলৈ এইখিনিয়ে, বাই বাই।